এইখিনি কোৱাৰ বাবে তোমালোকে মোক ভুলকৈ বুজাৰ সলনি মই তোমালোকৰ ভাল চিন্তা কৰি কৈছোঁ নে বেয়া চিন্তা কৰি কৈছোঁ অকণ ভাবি মোক এটা কমেণ্ট কৰিবা। নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এটা বহুত ডাঙৰ আপডেট আহিছে। আশা কৰিছোঁ ভিডিঅ'টো তোমালোকে কমপ্লিটলি চাবা, নহ'লে তোমালোকৰ কথাখিনি কনফিউজনত থাকিব আৰু এই এনেকুৱা এটা ছিটুৱেশ্যনত তোমালোক এনেই টেনশ্যনৰ মাজত আছা, তোমালোকক মই আৰু টেনশ্যনৰ মাজলৈ ঠেলি দিব বিচৰা নাই। গতিকে মোৰ ভিডিঅ'টো তোমালোকে আধৰুৱা কৰি নিজে আৰু তোমালোকে এই ভিডিঅ'টোৰ পৰা যাতে কনফিউজনত নোযোৱা, মই বাৰে বাৰে কৈছোঁ কথাখিনি ভালদৰে শুনি লোৱা মই কি ক'ব বিচাৰিছোঁ। ডাঙৰ আপডেটটো হ'ল CBSE বোৰ্ডৰ পৰা ডাঙৰ আপডেট আহিছে। আমাৰ অসম চৰকাৰৰ প্ৰব্লেমটো মই তোমালোকক কৈছিলোঁ যে তোমালোকৰ সমস্যাটো ক'ত হৈ আছে, মাৰ্কত, মাৰ্কিং ষ্ট্ৰেটেজিটোত। তোমালোকক আজিয়ে পাছ কৰাই দিব পাৰে, অল পাছ, কিন্তু চাৰ্টিফিকেটখনত কি লিখা থাকিব, পাছ, কোনো মাৰ্ক নাথাকিব, পাৰ্চেণ্টেজ নাথাকিব, যিটোৱে তোমালোকক, চৰকাৰৰ প্ৰব্লেম নহয়, চৰকাৰে হাৰি গ'ল, তোমালোকক পাছ কৰাই দিলে, কিন্তু তোমালোকৰ ভৱিষ্যতে প্ৰব্লেম হ'ব। যিকোনো চাকৰিৰ ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ লাগে বৰ্তমান সময়ত। এতিয়া কথা হ'ল যে যিটো CBSE বোৰ্ডৰ পৰা আহিছে নটিচ, তাত কি উল্লেখ কৰিছে যে যিসমূহ স্কুলে ইণ্টাৰনেল এছেছমেণ্ট, কাৰণ প্ৰব্লেম ক'ত হৈ আছিল, মাৰ্কিঙত, CBSEয়ে পৰীক্ষা বাতিল কৰিলে, কেনেকৈ মাৰ্ক দিব সেইটো ৰিভিল কৰা নাছিল। গতিকে অসম চৰকাৰে সেইটো ৱেইট কৰিছিল কেনেকৈ মাৰ্ক দিয়ে। এতিয়া CBSEয়ে কৰি দিলে কি যে এখন নটিচ দিছে, অহা 28 জুনৰ ভিতৰত প্ৰত্যেকখন যিবিলাক স্কুলত ইণ্টাৰনেল এছেছমেণ্ট হোৱা নাছিলে CBSEৰ অধীনত, সেইবিলাকৰ মাৰ্কবিলাক দিব পৰা নাই, গতিকে মাৰ্কবিলাক 28 জুনৰ ভিতৰত বিচাৰিছে। আৰু যিবিলাক স্কুলে পাতিব পৰা নাছিলে এক্সাম, এতিয়াতো ষ্টুডেণ্ট মাতিব নোৱাৰে, তেওঁলোকক অনলাইন মোডত হ'লেও এছেছমেণ্ট ক্লিয়াৰ কৰি মাৰ্ক দিবলৈ দিছে। এতিয়া ইয়াৰ পৰা এটা কথা স্পষ্ট হ'ল যে CBSEৰ অধীনৰ বিদ্যালয়েও এতিয়া আকৌ অনলাইন এছেছমেণ্ট ল'বলগীয়া হ'ল। এতিয়া মূল কথাটো আহিব, কাইলৈ যিখন মিটিং হ'ব, তেওঁলোকে পৰহিলৈ ছিটুৱেশ্যন কি হ'ব ভাবি আগতীয়া ডিচিশ্যন দিব নোৱাৰে অফলাইন এক্সামৰ বাবে, কিয়নো কাইলৈ বা পৰহিলৈ কি ছিটুৱেশ্যন হ'ব কোনে জানে, ক'ভিড কিমান বাঢ়ে, কিন্তু যোৱাকালিলৈকে ডেইলি 2000 আছে, তেনেক্ষেত্ৰত অফলাইন এক্সাম সম্ভৱ নহয়। গতিকে কাইলৈতো অফলাইন এক্সামৰ তোমালোকক ডেট দিব নোৱাৰে, কিন্তু হয়তো যদি তেনেকুৱা অনলাইন এক্সাম তেওঁলোকে পুনৰ এছেছমেণ্টৰ বাবে পাতিব লগা হয়েই, তেন্তে অসম চৰকাৰৰতো বহুতোৱে টেষ্টেই পতা নাই, তেনেক্ষেত্ৰত তেওঁলোকে অনলাইন যোগে আকৌ এক্সাম পাতিব লাগিব। আল্টিমেটলি কথাটো কি হৈ গ'ল, তোমালোকে অনলাইন এক্সাম যেনেকৈ নহওক, কোনোবা বিদ্যালয়ে নালাগে দিব, কোনোবাই দিব লাগিব। আল্টিমেটলি কি হ'ব, এতিয়া চৰকাৰৰ হাতত দুটা অপশ্যন থাকিব, যিবিলাক বিদ্যালয়ৰ অনলাইন এছেছমেণ্ট ক্লিয়াৰ আছে, যদি CBSEক ফ'ল' কৰে, তেন্তে সেই বিদ্যালয় তেওঁলোকে অসম চৰকাৰে এতিয়াই এক্সাম বাতিল কৰি সেইখন বিদ্যালয়ে আৰু এক্সাম দিবই নালাগে, কিন্তু যিসকলৰ দিয়া নাই CBSEৰ দৰে কৰি দিব পাৰে। আৰু নাইবা অসম চৰকাৰে যদি বিচাৰে অল ষ্টুডেণ্ট, যিহেতু অফলাইন এক্সাম সম্ভৱ নহ'ব, হয়তো অল ষ্টুডেণ্টৰ কাৰণে অনলাইন অপেন টেক্সট বুক এক্সাম যিটো ইউনিভাৰ্চিটি, গুৱাহাটী ইউনিভাৰ্চিটিয়ে কৰিব, সেইটো তোমালোকৰ হৈ যাব পাৰে। গতিকে মই তোমালোকক আগত যেনেধৰণে কৈছিলোঁ সেইবাবে সদায় কওঁ, তোমালোকে প্ৰতিবাদ কৰিছা কৰা, নিজৰ পঢ়া নেৰিবা। গতিকে এতিয়া তোমালোকে অন্ততঃ মনৰ পৰা এটা কথাকে যদি তোমালোকে এইটোক লৈ টেনশ্যন লৈ থকা, তোমালোকৰ চলিউশ্যন ওলায়, প্ৰব্লেমত পৰিছা হয়, গতিকে চলিউশ্যন তোমালোকে উলিওৱা, যে অলপ অলপ তোমালোকে যিখিনি আপডেটখিনিও লৈ থকা, লগতে তোমালোকৰ পঢ়াখিনি কণ্টিনিউ কৰা, হয়তো অনলাইন এক্সাম মষ্ট প্ৰবেবলি দিবলগীয়া হ'ব। এইখিনি কোৱাৰ বাবে তোমালোকে মোক ভুলকৈ বুজাৰ সলনি মই তোমালোকৰ ভাল চিন্তা কৰি কৈছোঁ নে বেয়া চিন্তা কৰি কৈছোঁ অকণ ভাবি মোক এটা কমেণ্ট কৰিবা, ঠিক আছে, ধন্যবাদ।